গতিকে বদৰ দিনত বোলে টিকাবৰ কাৰণে তেওঁলোকে ধুবুৰীটো কি দিলে, ধুবুৰী দিবৰ কাৰণে কি কৰিলে, মাজত জঁপিয়াই লৈ চেঙা সমষ্টিটো তালৈ লৈ গৈছে, মন্দিয়া সমষ্টিটোত তেওঁলোকে ধুবুৰী নালৈ গ'ল য'ত মাজত অন্তি গুইটি নাই। গতিকে কাক সন্তুষ্ট কৰিব খুজিলে, সন্তুষ্ট কৰিব খুজিলে আমি দেখিলোঁ কাক সন্তুষ্ট কৰিলে, বদৰ দিনত সন্তুষ্ট কৰিলে কাক, কৰিমুদ্দিন বৰভূঞা। আনহাতে এই মুহূৰ্তত আমি আৰু এটা কথা ক'ব খুজোঁ, আপুনি এটা এটাকে যদি চাই সমষ্টি পিনৰ পৰা এটা এটাকে যদি চাই, আজি মিচিং লোকসকল অসন্তুষ্ট কেলে, মিচিং লোকসকল অসন্তুষ্ট কাৰণ লখিমপুৰ জিলাৰ ভিতৰুৱা মিচিং অঞ্চল নাওবৈচা বিধানসভা সমষ্টিৰ লগত যুক্ত কৰি দিয়া হ'ল, য'ত নাওবৈচালৈ আহিবৰ কাৰণে সেই সমষ্টিটোৰ মাজেদি কোনো দলঙেই নাই, মাজত নদী আছে, কণ্টিনিউটি কোনো নাই, তাৰ ফলস্বৰূপে আজি সেই মিচিং জনসাধাৰণে আজি প্ৰতিবাদ সাব্যস্ত কৰি আছে, কৈছে যে কোনো পক্ষে আমি কোনো পক্ষে তেওঁলোকে লখিমপুৰ সমষ্টিৰ পৰা গৈ নাওবৈচা সমষ্টিত নহ'ব, যদি আজি মিচিং অসন্তুষ্ট, তিৱা অসন্তুষ্ট, বড়ো অসন্তুষ্ট, কাৰ্বি অসন্তুষ্ট, ৰাভা অসন্তুষ্ট, তেতিয়াহ'লে সন্তুষ্ট কোন, আজি সন্তুষ্ট কোন, এখন কেনেকৈ কিৰণীয়াৰ পক্ষত থকা কেনেকৈ ড্ৰাফ্ট হ'ব পাৰে, এই কথাটো আমি সকলোৱে প্ৰত্যেকজন নাগৰিকে বুজি উঠা দৰকাৰ, প্ৰত্যেকজন নাগৰিকে এই কথাটো আমি বুজি উঠা দৰকাৰ। আনহাতে তেওঁলোকে আমি সাধাৰণতে দেখোঁ যে বিজেপিয়ে কি কৰে, বাঙালীসকলক স্পঞ্চৰ কৰে, কিন্তু আটাইতকৈ দুৰ্ভাগ্যজনক কথা শিলচৰ বিধানসভা সমষ্টিত কি কৰিলে, তাত লোকসভা সমষ্টিত তেওঁলোকে কি কৰিলে, যাতে হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্বাচিত মানুহে শিলচৰ লোকসভাত প্ৰতিদ্বন্দ্বিতা কৰিব পাৰে আৰু বাঙালী জনসাধাৰণৰ মাজৰ পৰা নিৰ্বাচিত মানুহে যাতে নহয়, হিমন্ত বিশ্ব শৰ্মাৰ ভোটবুকত থকা মানুহে যাতে সেইটো কৰিব পাৰে, তাৰ কাৰণে শিলচৰ বিধান লোকসভা সমষ্টিত আছে। গতিকে অত্যন্ত কুটকৌশলীৰে সৈতে সাম্প্ৰদায়িক দৃষ্টিকোণেৰে, বৰ্ণবাদী দৃষ্টিকোণেৰে আৰু খিৰঞ্জীয়া জাতি আৰু জনগোষ্ঠীক ধ্বংস কৰাৰ প্ৰৱণতা, বিশেষকৈ উজনি অসমৰ আহোমসকলক ধ্বংস কৰাৰ প্ৰৱণতা, উজনি অসমৰ মটকসকলৰ একমাত্ৰ সমষ্টিটো আছিলে লাহোৱাল, লাহোৱাল বিধানসভা সমষ্টিটোকে নাইকিয়া কৰি দিলে, লাহোৱাল সমষ্টিটোকে নাইকিয়া কৰি দিলে। যদি উজনি অসমত মটকক নিদিয়ে, উজনি অসমত আহোমসকলক যদি সমষ্টি নিদিয়ে, তেতিয়া কাক দিব? আজি হিমন্ত বিশ্ব শৰ্মাই কৈ থাকে যে চাহ জনগোষ্ঠীৰ কাৰণে আমি বহুত কৰিছোঁ, কিন্তু মইতো এটা এটাকে আপোনালোকক কৈ যাব পাৰোঁ যে প্ৰত্যেকটো বিধানসভা সমষ্টিতে চাহ জনগোষ্ঠীক এবাৰ অন্যায় কৰা হওক, মোৰ ঘৰ য'ত মৰিয়নি চেলেঙাটত মৰিয়নি বিধানসভা সমষ্টিটো য'ত আগতে চাহ শ্ৰমিকৰ আছিল, সেই বিধানসভা সমষ্টিটো এতিয়া চাহ শ্ৰমিকসকলক সংখ্যালঘিষ্ঠ কৰি দিয়া হওক, সৰুপথাৰ বিধানসভা সমষ্টিটোত চাহ জনগোষ্ঠীৰ সংখ্যাগৰিষ্ঠ আছিলে, তাত চাহ জনগোষ্ঠীক সংখ্যালঘিষ্ঠ কৰি দিয়া হওক, আজি বিহালী বিধানসভা সমষ্টিত চাহ জনগোষ্ঠী তাতে প্ৰতিনিধিত্ব কৰে, আজি তাত এছ চি ঘোষণা কৰি দিয়া হ'ল, উজনি অসমৰ আহোমসকলক অসন্তুষ্ট কৰা হ'ল, উজনি অসমৰ চাহ শ্ৰমিকসকলক, উজনি অসমৰ আপোনাৰ কি কয় মটকসকলক, উজনি অসমৰ মিচিংসকলক সকলোকে অসন্তুষ্ট কৰা হ'ল, আৰু সকলোকে অসন্তুষ্ট কৰি তেতিয়াহ'লে এখন কেনেকৈ কিৰণীয়াৰ পক্ষত থকা কেনেকৈ গ্ৰাস হ'ব কওক। তারপর আটাইতো ইন্টারেস্টিং কথা, তেওঁলোকে খিৰণীয়া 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 যে কৈ থাকে, বিজেপিয়ে ঘোষণা করা খিৰণীয়া জাতিকেইটা কি কি আছিলে, গড়িয়া, মরিয়া, যোরহাট, দেশী, এই জনগোষ্ঠীকেইটা কি করলে? আজি অসমত গড়িয়াসকল জিকিব পৰা সমষ্টিটোৰ নাম আছিলে কি, হাজো, আজি হাজো বিধানসভা সমষ্টিটো কি করে দিলে, যাতে কোনোদিন গড়িয়া মানুহ তাত জিকিব নোৱাৰে, তাৰ কাৰণে কি কৰিলে, এছ চিৰ কাৰণে সংৰক্ষিত কৰিলে।